স্বাগতম জানাইছো মোৰ চেনেললৈ। আজি আপোনালোকক দেখুৱাইছো, আপোনালোক চাওক মৃত্যু কি হ'ব পাৰে। এয়া বগামাটি ভাৰত ভূটান সীমান্তৰ এটি অঞ্চল আপোনালোকৰ মাজত আজি লৈ আহিছোঁ। আপোনালোকক মই দেখুৱাই পাৰিম যিমান পাৰোঁ সিমান, অনুগ্ৰহ কৰি ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। এই চিগতে জনাওঁ যে আপোনালোকৰ ওচৰত যদি ভাল ঠাই বা ধুনীয়া ঠাই আছে মোৰ লগত যোগাযোগ কৰিব পাৰে, আৰু লগতে আপোনালোকৰ চেনেলটো লিংক দিব, মই ছাবস্ক্ৰাইব কৰি প্ৰমোশ্যন কৰি দিম। তো চাওক আজিৰ এই ভিডিঅ'টো। আপোনালোক লৈ আহিছোঁ আজি ভাৰত ভূটান সীমান্তৰ সীমামূৰীয়া অঞ্চলৰ কিছু প্ৰাকৃতিক মুহূৰ্ত আপোনালোকৰ মাজত। এয়া মই কেমেৰাটো লৈ গৈ আছোঁ, চাওকচোন কি এটা সুন্দৰ মুহূৰ্ত আপোনালোকৰ মাজত মই আজি দেখুৱাবলৈ যত্ন কৰি আছোঁ। আশা কৰোঁ আপোনালোকেও এই দৃশ্যটো ভাল পাব, আৰু যদিহে এই দৃশ্যটো ভাল লাগে আপোনালোকৰ বন্ধু বান্ধৱী বা ফ্ৰেণ্ডছসকলৰ মাজত অলপ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু শ্বেয়াৰ কৰি দিলেহি মই নতুন নতুন যিকোনো ঠাই আপোনালোকৰ মাজত মই দেখুৱাব পাৰিম। গতিকে ভিডিঅ'টো যিমান পাৰি সিমান শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব। তো আহক আমি দেখুৱাই আছোঁ, ইয়াৰ এইটো বগামাটি এটা পিকনিক প্লেচ, যিটো প্লেচত বিভিন্ন পৰ্যটক ইয়ালৈ আহে, এই পৰ্যটকটো উপভোগ কৰাৰ বাবে ইমান এটা ধুনীয়া বিউটি দেখিবলৈ পোৱা যায়। মানে thank you.